আজাৰাৰ কেওটপাৰা শ্ৰী শ্ৰী মা মনসা দেৱীৰ পূজা। কামৰূপ জিলাৰ মহানগৰীৰ সমীপৱৰ্তী আজাৰা কেওটপাৰাত পাঁচদিনীয়া বৰ্ণাঢ্য কাৰ্যসূচীৰে অনুষ্ঠিত কৰিছে শ্ৰী শ্ৰী মা মনসা দেৱীৰ পূজা অৰ্চনা। যোৱা 24 জুলাইৰ পৰা আৰম্ভ হোৱা মা মনসা দেৱীৰ পূজাৰ আজি মহাপূজা তথা নাগ পঞ্চমী। নাগ পঞ্চমী উপলক্ষে ৰাতিপুৱাৰে পৰা সম্পূৰ্ণ ৰীতি নীতিৰে দেৱীৰ পূজা অৰ্চনা কৰা হয়। শ্ৰী শ্ৰী মা মনসা দেৱীৰ আশীষ ল'বলৈ ৰাতিপুৱাৰে পৰা সহস্ৰাধিক ভক্তৰ সমাগম পূজাস্থলীত ভিৰ কৰা পৰিলক্ষিত হৈছে। সম্পূৰ্ণ শৃংখলাবদ্ধভাৱে সমূহ ভক্তপ্ৰাণ ৰাইজৰ সহযোগিতা কামনা কৰিছে পূজা পৰিচালনা সমিতিয়ে। দৰে এইবেলিও আমি আজাৰা কেওটপাৰা শ্ৰী শ্ৰী মা মনসা পূজা কমিটিয়ে পাঁচদিনীয়া কাৰ্যসূচীৰে যোৱা 24 তাৰিখৰ পৰা 28 তাৰিখলৈ বিভিন্ন কাৰ্যসূচীৰে পূজা উদযাপন কৰিছিল আৰু এই পূজাখনে যাতে সমূহ ৰাইজৰ মংগল কৰে তাৰ বাবে আমি সমূহ ৰাইজে আশাবাদী আৰু ইয়াই মন্দিৰতে এই পূজা আহি সমূহ দৰ্শকে যিখিনি মনোকামনা কৰিছিলে সেই কামনাটো ফলৱতী হয় বুলিয়ে যথেষ্ট সংখ্যক মানুহৰ ইয়াতে সমাগম হৈছে। যোৱা কিছু বছৰৰ পৰা ক্ৰমান্বয়ে এতিয়া আমাৰ এই মন্দিৰত মানুহৰ সংখ্যা দৰ্শনাৰ্থীৰ সংখ্যা ক্ৰমান্বয়ে বৃদ্ধি পাই আহিছে, এইবেলিও কম নহয়। আৰু বৰ্তমান এতিয়া আমি এই ৰাইজৰ দান বৰঙণিৰে এই মন্দিৰটোৱে বৰ্তমান এইখিনিহঁত আগবাঢ়িছে আৰু আমি আশা ৰাখিছোঁ ভৱিষ্যতৰ দিনবোৰতো যাতে সমূহ দৰ্শনাৰ্থী আহি আমাৰ এই পূজা মণ্ডপত তেখেতসকলৰ মনৰ আশা পূৰণ হ'ব নিশ্চয় মায়ৰ আশীৰ্বাদত। গতিকে আমি আশা ৰাখিছোঁ সমূহ ৰাইজে যাতে আহি আমাৰ এই মন্দিৰত আহি নিজৰ নিজৰ আশাবোৰ পূৰণ কৰে। আৰু 1873 চনতেই আমাৰ এই মন্দিৰটো স্থাপন হৈছিলে। 1873 চনত আমি মাত্ৰ এখন মানে খেৰী ঘৰ তাৰে আমি স্থাপন কৰিছিলোঁ এই পূজাখন আৰু এই পূজাখন ক্ৰমান্বয়ে বৃদ্ধি পাই আহি আহি এই বৰ্তমানৰ পৰ্যায় পাইছে, এই মন্দিৰৰ পৰ্যায় পাইছেহি। আৰু নিশ্চয় আমি আশা ৰাখিছোঁ যাতে ইয়াতকৈ আৰু দান বৰঙণিৰ সমূহ ৰাইজৰ দান বৰঙণিৰে আমাৰ এই মন্দিৰটো আৰু ডাঙৰ হ'ব। আৰু এইখিনি যে আমাৰ পঞ্চমী অৰ্থাৎ নাগ পঞ্চমী, আজিয়ে আমাৰ ঘৰ পূজা আছিলে। ইয়াতে বৰ্তমান আমাৰ জোকিনাথ হৈ আছে আৰু অলপ আগতে বলিদান হৈ গ'ল, পুষ্পাঞ্জলি হৈ গ'ল। এতিয়া আমাৰ সমূহ ৰাইজক আমি ভক্তমান ৰাইজক মানে ভোগ খিচাৰি ভোগৰ ব্যৱস্থা কৰিছোঁ আৰু গতিকে সকলোৱে মানে ভোগ গ্ৰহণ কৰিছে আৰু প্ৰসাদেও আমি বৰ্তমান বিতৰণ কৰি আছোঁ। এতিয়া বৰ্তমান আৰু জোকিনাথ চলি আছে আৰু গধূলি সময়ত আমাৰ আৰতি আছে, তাৰপিছতে আমি ওজাপালি আছে। গতিকে এইখিনিৰে আজি আমি কাৰ্যসূচী ৰাখিছোঁ আৰু পৰৱৰ্তী দিনবোৰতো আমাৰ যোৱা অহাকালিও তাৰমানে ঠিক তেনেধৰণৰ পূজা আছে আৰু প্ৰত্যেকদিনাই আমাৰ এই কাৰ্যসূচীমতে চলি যাই থাকিব। নিউজ ডেস্ক রিপোর্ট প্রাত টাইম ডিজিটেল। অসমৰ সংবাদ জগতখনৰ বাবে এক সুখবৰ। নৰূপ নহাজাৰে প্ৰায় 30 বছৰীয়া অভিজ্ঞতা পুষ্ট সাপ্তাহিক কবচ পুনৰ এবাৰ ৰাজ্যৰ মাজলৈ। স্বত্বাধিকাৰী প্ৰণীতা কলিতাৰ দ্বাৰা প্ৰকাশিত আৰু অমৰজ্যোতি প্ৰিণ্টাৰ্চ গুৱাহাটী কমাৰ্চ কলেজৰ বিপৰীত ফালে মুদ্ৰিত। আমাৰ ঠিকনা মুখ্য কাৰ্যালয় অসম ফৰেষ্ট স্কুল, হৰি মন্দিৰ পথ, গুৱাহাটী আৰু অস্থায়ী কাৰ্যালয় কলিতা মাৰ্কেট, বিজয়নগৰ, কামৰূপ, অসম। মোবাইল নং 9435114666 আৰু 7002472813। মেইল আইডি প্ৰভাতী অসম @gmail.com।